साला नस्टलजियाय আমনি কৰে বে ৰাতি হ'লে ওল্ড কনভাৰচেশ্যনবোৰ পঢ়ি পঢ়ি ডিপ্ৰেশ্যনত সোমাই যাওঁ পাগল পাগল লাগে মাথো পাগল পাগল সালাই মোবাইলটোকে দলিয়াই ভাঙিবৰ মন যায় জানা হিয়া এতিয়াও কৰবালৈ ওলাই গ'লে তোমাৰ ঘৰৰ সেই ৰাস্তাটোৰে উভতি আহোঁ কিজানি তুমি ৰৈ আছা মই আহিম বুলি খিৰিকীখন মেলি আগৰ দৰে সেই আগৰ দৰে আচ্ছা তোমাৰ ঘৰৰ মুখত থকা কৃষ্ণচূড়াজোপা কোনে কাটিলে তোমাক লগ পালে সুধিবৰ মন আছিল হয়তো এইটো তোমাক লগ পোৱাৰ এটা অজুহাত তুমিতো ৰং ভাল পাইছিলা ফুলৰ ৰং সোণাৰু এজাৰ আৰু কৃষ্ণচূড়া সোণাৰু ফুলা বতৰত তুমি যে সৰু ছোৱালীটোৰ অভিমান কৰিছিলা আমাৰ ঘৰৰ ফালে থকা শাৰী শাৰী সোণাৰুবোৰ তোমাক দেখুৱাবলৈ আনিব লাগে বুলি কিন্তু তোমাৰ ঘৰৰ মুখত থকা কৃষ্ণচূড়াজোপা কোনে কাটিলে তোমাক লগ পালে সুধিম কেতিয়াবা হয়তো এয়া তোমাক লগ পোৱাৰ এটা অজুহাত যৌৱন আৰু দুখ নদী আৰু নাৱৰীয়াৰ দৰে যৌৱনৰ মিঠা হাঁহিবোৰ এটি পুৱাৰ কোমল ৰ'দালি আৰু লুণীয়া অশ্ৰুবোৰ ঠেৰেঙা জাৰৰ অমানিশা তোমাৰ প্ৰেমতে শিকিছিলোঁ চিনাকি হৈছিলোঁ এটি এটি নতুন ৰং ভাল পাবলৈ মিঠা মিঠা শব্দৰে প্ৰেমত প্ৰাণ ঢালিবলৈ কাৰ ভুল আছিল আজিও গম নাপালোঁ তোমাৰ নে মোৰ শেষৰবাৰ কাজিয়াত মই বহুবাৰ চৰি কৈছিলোঁ তুমি হয়তো নুবুজিলা তোমাৰ আৰু মোৰ মাজত এটাই মাথো পাৰ্থক্য আছিল মোৰ ছেমিষ্টাৰত বহুতো বেগ আছিল আৰু তোমাৰ নাছিল এতিয়া উপলব্ধি কৰিছোঁ প্ৰেমত পৰিয়ে চাগে বেগবোৰ লাগিছিল বাৰু বাদ দিয়া পুৰণি কথা এতিয়া মাথো পাৰ কৰিছোঁ এন্ধাৰ তুমি বিহীন এটি এটি যন্ত্ৰণাৰ ৰাতি মোৰ টেবুলত এতিয়াও পৰি আছে তুমি দিয়া D+H নামৰ বকুলৰ সেই সৰাপাতটি চালা চিগাৰেটৰ ধোঁৱাৰ কুণ্ডলী আৰু নীৰৱতাই নষ্ট কৰা মোৰ প্ৰতিটো ৰাতি এতিয়া মাথো পাৰ কৰিছোঁ তুমি বিহীন এটি এটি যন্ত্ৰণাৰ ৰাতি